নমস্কাৰ সকলোকে স্বাগতম জনাইছো মই গিতালিয়ে মোৰ চেনেলৰ আন এটি ভিডিঅলৈ তেতে যাওঁ বলক ভিডিঅটো আৰম্ভ কৰোঁ আশা কৰোঁ আজি ভিডিঅটো আপোনালোকৰ ভাল লাগিব এতিয়া যিহেতু ভোট জলকীয়াৰ সিজন বহুতে বহুত ধৰণে বিজলকীয়াবিলাক সংৰক্ষণ কৰিছে যাতে বহুত দিনলৈকে তেওঁলোকে খাব পাৰে আৰু এই গৰমৰ দিনকেইটাত কেঁচা বিজলকীয়া অকণমান যদি ভাতৰ কাঁহি কিনাৰত লৈ খোৱা হয় কি যে মজা লাগে নহয় আৰু এই মজা যোনে খাইছে সিহে গম পায় যিমান জ্বলা নহ'লেও কিয় বিজলকীয়াটো আমাৰ অসমীয়াৰ সকলোৰে পচন্দৰ কোনোৱে নোখোৱা জনেও হয়তো অকণমান হ'লেও চেলেক মাৰে হয়নে নহয় বাৰু ক'বচোন এই যে ডলাত থোৱা জলকীয়াখিনি দেখিছে এইখিনি পিছে ৰ'দত অকণমান লেৰেলাই লোৱা হৈছে দেই বহুতে আকৌ কমেণ্ট কৰিব পাৰে নহয় যে এইখিনি ফ্ৰেছ জলকীয়া নহয় লেৰেলা জলকীয়াহে দেখুৱাইছে একচুৱেলি এইটো দুই তিনিটা ৰ'দত দিয়া হৈছে যাতে ইয়াৰ মইশ্চাৰখিনি আঁতৰি যায় আৰু ময়ো এইবাৰ বীজ জলকীয়া আচাৰ থৈছিলোঁ কেনেকৈনো থৈছিলোঁ চাওঁ বলক যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগে তেন্তে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু যিসকল নতুন ভিউজে চাই আছে মোৰ চেনেলটো প্লিজ এটা ছাবস্ক্ৰাইব কৰি দিব কিনাৰতে থকা বেল আইকনটো বজাই দিব বিজলকীয়াখিনি ঠাৰিডালত ধৰি ধৰি কেঁচি এখনেৰে মই খুব সাৱধানেৰে এনেদৰে কাটিছিলোঁ কিয়নো বিজলকীয়াখিনি বহুতেই জ্বলা হয় আৰু আপোনালোকে হাতত পলিথিনো পিন্ধি ল'ব পাৰে আৰু কটাৰ পাছত ঠাৰিখিনি এক্সট্ৰাকৈ থৈ দিব যাতে সৰু ল'ৰা থকাৰ ঘৰত এইটো বৰ সাৱধান হোৱাৰ প্ৰয়োজন আৰু এনেদৰে কাটি লৈছোঁ গোটেইখিনি আৰু তাৰপাছত কি কৰোঁ চাই থাকিব তাৰপাছতে মই লৈছিলোঁ এবাটিমান জোখৰ সৰিয়হ আৰু সৰিয়হখিনি মই ৰাতিপুৱাই ধুই ৰ'দত শুকুৱাই থৈছিলোঁ তাৰপাছতে মিক্সিত সম্পূৰ্ণ গুড়ি হোৱাকৈ এনেদৰে মই গ্ৰাইণ্ড কৰি লৈছিলোঁ কাটি লোৱা বিজলকীয়াখিনিও মই এনেদৰে মিক্সিত ধুনীয়াকৈ গ্ৰাইণ্ড কৰি ল'লোঁ এতিয়া লৈ লৈছোঁ মই এয়া এইটো ভিনেগাৰ বটল এইটো হৈছে চেলি ভিনেগাৰ বটল আপোনালোকে যিকোনো ব্ৰেণ্ডৰ ভিনেগাৰ ল'ব পাৰে আৰু এতিয়া এই ভিনেগাৰৰ কেইচামুচমান মই লাহেকৈ এই সৰিয়হ পিচাখিনিৰ লগত মিক্স কৰি দিম আপোনালোকে খুব এটা বেছিও নিদিব যিহেতু বেছিকৈ দিলে গোটেই আচাৰটো টেঙা হৈ যোৱাৰ সম্ভাৱনা এটা থাকে সেয়েহে মই ইয়াত তিনি চামুচেই দিছোঁ দিয়াৰ পাছত মই এনেদৰে ভালদৰে মিক্স কৰি ল'ম আৰু এইখিনি মিক্স কৰি লোৱাৰ পাছত ইয়াত দি দিম অকণমান মিঠাতেল মিঠাতেলটো এনেদৰে ওপৰৰ পৰা ঢালি দিছোঁ খুব এটা বেছিও নিদিব খুব একদম আন্দাজ মতে মিঠাতেলটো দিব আৰু গোটেইখিনি ভালদৰে মিক্স কৰি ল'ব কেঁচা মিঠাতেল দিলে ইয়াৰ পৰা গোন্ধটো খুব ধুনীয়া ওলায় এতিয়া সৰিয়হ পিচাখিনিৰ লগত একেলগে জলকীয়া পিচাখিনি দি এনেদৰে অকণমান মিলাই দিছোঁ এইফালে লৈ লৈছোঁ এখন কেৰাহী কেৰাহীখন অকণমান গৰম হ'লত তাত ঢালি দিছোঁ এক কাপমানৰ জোখৰ অলপমান মিঠাতেল কিয়নো মিঠাতেল অকণমান সৰহ হ'লে আচাৰটো খাবলৈ ভাল হয় তেলখিনি কিন্তু ধোঁৱা ওলাই যোৱালৈকে গৰম হ'বলৈ নিদিব তাৰ আগতেই জুইৰ ফ্লেমটো মই বন্ধ কৰি দিছোঁ আৰু এতিয়া তাত দি দিছোঁ বীজ জলকীয়া আৰু সৰিয়হৰ মিশ্ৰণখিনি গোটেইখিনি দিয়াৰ পাছত মই সেইখিনি ভালদৰে লৰাই দিম দেখিছেনে এইখিনি খুব ধুনীয়াকৈ এনেদৰে লৰাই দিব লাগিব আৰু ইয়াত যে গোটা গোটা বান্ধি আছে সেইবিলাক চামুচখনেৰে হেঁচি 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 ভাঙি দিব যাতে তেলত গোটেই মিশ্ৰণখিনি মিলি যায় আৰু এইখিনি এতিয়া মই ঠাণ্ডা হ'বলৈ থৈ দিম ঠাণ্ডা হ'লত মই ইয়াত দি দিছোঁ জোখ অনুযায়ী নিমখ অৱশ্যে অকণমান বেছিয়ে দিছোঁ কিয়নো ৰ'দাম যেতিয়া আচাৰখিনি তেতিয়া সৰিয়হ আৰু জলকীয়াই নিমখখিনি বহুত শুহি ল'ব সেয়েহে জোখতকৈ অকণমান বেছি নিমখ দিয়াই জৰুৰী আৰু এনেদৰে ভালদৰে মই মিলাই দিছোঁ আৰু মোৰ আচাৰ ৰেডি হৈ গ'ল এটা ধুনীয়াকৈ ধোৱা চাফা বটল সম্পূৰ্ণ শুকান কৰি তাত ভৰাই দিছোঁ আৰু চাৰি পাঁচদিন ৰ'দাই থাকিম আৰু গোটেই বছৰটো ইয়াৰ সোৱাদ ল'ম